বিপ্লবমৰ এই যে যাত্ৰা বলবম যাত্ৰাত তেওঁলোকে আমাক পুনৰবাৰ সুৰক্ষা প্ৰদান কৰিবলৈ আমাৰ যাতে এই পূজাখন আমি যাতে পূজা ভাগ ভালকে দিব পাৰোঁ ইয়াতে গংগা স্নান বশিষ্ঠ গংগা স্নান কৰি পানী লৈ শুক্লেশ্বৰ ঘাটলৈ দিব পাৰি সকলোৰ ব্যৱস্থা কৰিছে আপোনালোকে নিজ মুখে শুনিলে এইখিনিতে এটা যাদু কৰাৰ সময় আহি পৰিছে এটা সৰু যাদু কৰিব বিচাৰিছোঁ যিহেতু বশিষ্ঠ গংগাৰ কথা শুনিছোঁ অলপ মাইক্ৰফোনটো ধৰি দিলে হ'ল যিহেতু বশিষ্ঠ গংগাৰ কথা শুনিছোঁ আৰু ইয়াৰ পৰা যিহেতু পানী লৈ যায় সকলে পানী লৈ যায় আৰু পানী লৈ যোৱাৰ পিছত মই দেখুৱাব বিচাৰিছোঁ যে মোৰ লগত একলহ পানী আছে প্ৰথমতে মই এই পানীখিনি পেলাই ল'ব বিচাৰিছোঁ আপোনালোকে দেখিলে যে সম্পূৰ্ণ পানীখিনি মই পেলাই দিলোঁ ইয়াৰ পৰা আৰু যিহেতুকে ইয়াৰ যদি আশীৰ্বাদ থাকে আৰু ভক্তপ্ৰাণ ৰাইজৰ যিহেতুকে ইয়াতে সমাগম কৰিছে আৰু বাবাৰ যদি আশীৰ্বাদ থাকে আমাক এই যেন যি বশিষ্ঠ গংগাৰ পানী যেন আমাক প্ৰতি মুহূৰ্তত দি থাকে যিমানে খালী নকৰোঁ কিয় আমি যদি স্মৰণ কৰোঁ আমাক পুনৰ বশিষ্ঠ গংগাৰ পানী আনিব পাৰে পুনৰ খালী কৰি দিছোঁ এইবাৰ একেলগে আমি কৰিব পাৰোঁনে বলবম একেলগে হ'ব পাৰেনে এক দুই তিনি বলবম একেলগে কৈছে একেলগে কোৱাৰ পিছত পুনৰবাৰ ইয়াতে বশিষ্ঠৰ গংগাৰ পানী ভৰ্তি হৈ গৈছে ধন্যবাদ মই হীৰেণনাথ ডাঙৰীয়াকো ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আৰু যিসকল আৰক্ষীৰ আছে মই সকলোকে পৰিচয় কৰিব নোৱাৰিম বা কথা পাতিব নোৱাৰিম এওঁলোকক আমাৰ ফালৰ পৰা আমি চেলিউট দিব বিচাৰিছোঁ কাৰণ এই সকলোবোৰ ভক্তই সুকলমে তেওঁলোকৰ পূজা ভাগ বা তেওঁলোকৰ শ্ৰদ্ধা কৰিব পাৰিছে কাৰণ এনেকুৱা আৰক্ষী বিষয়াসকল তেওঁলোকে নিজৰ কামত আছে